আজি মই আহিছোঁ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সমাধিস্থললৈ। তো এই সমাধিস্থলত ভূপেন হাজৰিকাদেৱৰ বহুতো ইয়াতে সামগ্ৰীবিলাক এই মিউজিয়ামৰ ভিতৰত আছে। চ' আমি এতিয়া আমি ভিতৰলৈ সোমাই আহিলোঁ। তো সোমাই যোৱাৰ আগতে মানে ইয়াতে এণ্ট্ৰি গেটত এটা চাইন কৰি ল'লোঁ। চাইন কৰাৰ পিছত ধুনীয়াকৈ ইয়াতে সুন্দৰ পৰিৱেশলৈ আমি সোমাই আহিছোঁ। সোমাই আহি চাওক ইয়াতে সমাধিটো ইয়াতে বহাত নিষেধ আছে। চ' পাৰিলে আপোনালোকে আহিলে এইখিনি ঠাইত আপোনালোকে কেতিয়াও নবঢ়িব। এতিয়া আমি আৰু অলপ আগবাঢ়ি গৈছোঁ। তো ছাইডত কি আছে মই আপোনালোকক দেখুৱাই আছোঁ। তো ছাইডৰ ফালে অলপমান মন কৰিছোঁ। ছাইডত মানে এটা সৰু এটা পুল আছে, ধুনীয়া পৰিষ্কাৰ পানী আছে। তাৰপিছত আৰু সিফালে চাওক, সিফালে মানে ধুনীয়া একদম পূৰা সেউজীয়া ধুনীয়া ধুনীয়া গছবিলাক আছে। তাৰপিছত আৰু আগবাঢ়ি গৈছোঁ আৰু সেইটো চাওক মানে কি ধুনীয়াকৈ কৃত্ৰিম নিজৰা পানী বৈ আছে। যিটো নেকি মিউজিয়ামৰ ফাৰ্ষ্ট ফ্ল'ৰ পৰা পানীবিলাক খুব ধুনীয়াকৈ ইয়াতে বৈ অহা ধুনীয়া একদম ছিষ্টেম এটা ৰাখিছে, যাৰ কাৰণে নেকি খুব সুন্দৰ এটা পৰিৱেশ ইয়াতে জাগি উঠিছে। চাওক কি ধুনীয়া, অ' মা, ইয়াতে ফটো চটো উঠাত সুবিধা হয় আৰু, ভাল আৰু ধুনীয়া। এতিয়া আমি মিউজিয়ামৰ ভিতৰলৈ সোমাই আহিলোঁ। সোমাই আহি ইয়াৰ ভিতৰলৈ এটা ধুনীয়া এটা মানে এটা ফিল আহে, ঠাণ্ডা। ইয়াতে সোমাই খুব ভাল লাগে মানে, কাৰণ ইমান ঠাণ্ডা পৰিৱেশ। আৰু সোমাই দেখা পালোঁ এইবিলাক চাওক ভূপেন হাজৰিকাদেৱৰ বহুতো ইয়াতে ফটো ইয়াতে সংৰক্ষণ কৰি ৰাখিছে ওলোমাই। আৰু এইফালে দেখা পালোঁ ইয়াতে তেখেতৰ ইয়াতে এটা পুৰণি বিহু সন্মিলনৰ এটা পুৰণি ভিডিঅ' ক্লিপ ইয়াতে লগাই আছে। তাৰপিছত আমি আৰু আগবাঢ়ি গৈছোঁ, দেখাইছোঁ আপোনালোকক আৰু আগত কিনো আছে। গ্ৰাউণ্ড ফ্ল'ৰটো দেখুৱাৰ পিছত এতিয়া মই গৈ আছোঁ ফাৰ্ষ্ট ফ্ল'ৰ ওপৰলৈ। এটা ধুনীয়া খটখটিৰ ওপৰেদি আমি যাব লাগিব আৰু ইফালে ৱালত ধুনীয়াকৈ তেখেতৰ বিভিন্ন ধৰণৰ ফটোবিলাক ইয়াতে ওলোমাই ৰাখিছে। তো ফাইনেলি আমি আহি পাই গ'লোঁ ফাৰ্ষ্ট ফ্ল'ৰ। চাওক কি ধুনীয়া একদম ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সমাধিস্থল। আৰু ভিতৰৰ পৰা এটা ধুনীয়া এটা সেউজীয়া পৰিৱেশ দেখিবলৈ পোৱা যায় এই উইণ্ডোখনৰ আঁকিয়েদি। চাওক উপভোগ কৰক আপোনালোকে সুন্দৰ পৰিৱেশ, মা কি সুন্দৰকৈ বনাইছে এই ভূপেন হাজৰিকাদেৱৰ সমাধিটো। এতিয়া আমি গৈ আছোঁ আৰু তেখেতৰ ইয়াতে এটা প্ৰতিমূৰ্তি আছে, তেখেতক আমি প্ৰণাম জনালোঁ, যিহেতু আমাৰ এজন বহুত ডাঙৰ এজন ব্যক্তি, অসমৰ একদম কি ক'ম আৰু ডাঙৰ এজন বিখ্যাত গায়ক অসমৰ লগতে ভাৰতৰ। আৰু ইয়াতে তেখেতৰ বিভিন্ন ধৰণৰ কিতাপবিলাক আছে তেখেতে লিখা, আৰু মানে কি ক'ম আৰু বহুত বহুত ইয়াতে তেখেতৰ ফটো আছে, কাপোৰ এতিয়া বহুতবিলাক ইয়াতে বস্তুবিলাক সংৰক্ষণ কৰি ৰখা হৈছে আৰু। তাৰপিছত এতিয়া আমি গৈ আছোঁ তেখেতৰ কাপোৰবিলাক চাওক, এইবিলাক আমাৰ সন্মানীয় ভূপেন হাজৰিকাদেৱে ইয়াতে তেওঁ পিন্ধা কাপোৰবিলাক ইয়াতে সংৰক্ষণ কৰি ৰাখিছে। চাওক এইবিলাক বহুত দিনৰ পৰা এই কাপোৰবিলাক ৰখা হৈছে 2011 চনৰ পৰা, যিহেতু 2011 চনত এই সমাধিটো বনোৱা হৈছিলে। চাওক কি ধুনীয়া সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা যায় এই উইণ্ডোখনৰ প্ৰাকৃতি। তো এতিয়া মই মিউজিয়ামৰ ভিতৰৰ পৰা ওলাই আহিলোঁ। ওলাই কৰি বাহিৰৰ যিটো নেকি মুকলি সুন্দৰ পৰিৱেশ উপভোগ কৰিবলৈ আহিলোঁ। চাওক কি ধুনীয়া সেউজীয়া একদম মুক্ত পৰিৱেশ, চাওক কি ক'ম আৰু। তাতে মানে বিভিন্ন ধৰণৰ ইয়াতে ফুলবিলাক আছে, ধুনীয়া সেউজীয়া গছ, মানে সেইকাৰণে গোটেই পাৰ্কখন মানে আৰু বেছি মানে আটক ধুনীয়া হৈ পৰিছে। চাওক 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 কি ক'ম আৰু। আৰু সিফালে চাওক ধুনীয়াকৈ মানে তলৰ ফালৰ পৰা ধুনীয়াকৈ পানীবিলাক বৰিছে ন, সেইটো কাৰণে আৰু বেছি ভাল লাগে আৰু। আৰু এইখিনি ঠাইতে ভূপেন হাজৰিকাদেৱক সমাধি দিছিলে চাওক, আৰু সেইটো চাওক তেখেতৰ প্ৰতিমূৰ্তি, গোটেই প্ৰাকখনে মানে সেউজীয়া হৈ থাকে মনবিলাক। তো বন্ধুসকল, যদিহে আপোনালোকে অহা নাই এই আমাৰ সন্মানীয় ডক্টৰ ভূপেন হাজৰিকাদেৱৰ সমাধিস্থললৈ, চ' আহিব সকলোৱে। ইয়াতে তেখেতৰ চাবলগীয়া বহুতো বিভিন্ন ধৰণৰ সামগ্ৰীবিলাক আপোনালোকে দেখিবলৈ পাব, কিতাপকে ধৰি তেখেতৰ কাপোৰ কানি আদি কৰি বিভিন্ন ধৰণৰ বস্তু। চ' আপোনালোকে নাহাকৈ নাথাকিব, ইয়াতে আহিলে আপোনালোকে বিভিন্ন ধৰণৰ কথা আপোনালোকে শিকিবলৈ পাৰিব। চ' এইখিনি আছিল আজি ভিডিঅ'টো। চ' লগ পাম আৰু অন্য এটা ভিডিঅ'ত। আজিলৈ এৰিছোঁ, পুনৰ লগ পোৱা।